বাহার পৰা মানুহ আহি কিনে আমি কান লগা জায়গা চেঞ্জ কৰিব লৈ ৰখি আছে নেকি লছা লছা কৰি আছ তুমি জলাবি না মই কিমান দুখ পাইছে ওপৰি নাই ৰ ৰাস্তা বিছি বিয়া আছে না কালি দুখ কিদি ভাল নহব বিয়া পৰা বিয়া বলাই উঠাই আছে আমি ইটো পাৰ্টি দি থাকিলি বা লা পাৰ্টি দি থাকিলি বা আমি লা পোৰ আমি লা ৰাইট ওই চিন্দি তুমি লা বাবা তো পুছি দে কানন বনে না আছে নহয় জিৰা জন্ম হা নামাৰিব কইনা আৰু তুমি দেখি কথা কৈছে হা ये